হয় শিৱসাগৰ চহৰত বিগত কেইমাহমানৰ পৰা আহ ধাৰাবাহিকভাৱে চুৰিকাণ্ড অব্যাহত আছে যোৱা নিশাও শিৱসাগৰ চহৰত চুৰিকাণ্ড সংঘটিত হ'ল এখন বাচন বৰ্তনৰ দোকানত দোকানখনৰ নাম হৈছে নিহাৰিকা ষ্ট'ৰ শিৱসাগৰৰ মেডিকেল ৰোডস্থিত এই আচলতে বিপণীখনৰ পৰা কাঁহৰ বাচন বৰ্তন বৃহৎ পৰিমাণ কেইবালৈ দুই দুই লক্ষাধিক টকাৰ মূল্যৰ কাঁহ বাচন বৰ্তন চোৰে চুৰি কৰি লৈ গৈছিলে কিন্তু তাৰ মাজতে নিশা মাজনিশা পেট্ৰলিং দি থকা অৱস্থাত আৰক্ষীয়ে আচলতে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে একাংশ কাঁহৰ বাচন বৰ্তন মই সেই কাঁহৰ বাচন বৰ্তনসমূহ দেখুৱাইছোঁ যে এই বাচন বৰ্তনসমূহ চুৰি কৰি নিছিলে নিহাৰিকা ইষ্টৰ নামৰ বিপণীখনৰ পৰা নিশা আৰক্ষীয়ে মাজনিশা যেতিয়া পহৰা দি আছিলে ৰাস্তাত পেট্ৰলিং দি আছিলে তেতিয়া আচলতে চাইকেল চলাই যোৱা অৱস্থাত সেই চোৰটোক প্ৰত্যক্ষ কৰিছিলে কিন্তু আৰক্ষীক দেখি চোৰে আচলতে চাইকেলখন এৰি থৈ যায় চাইকেলখন লৈ আচলতে আন দিশে খোজকাঢ়ি কোনোবা গলিত সোমাই দিলে তাৰপিছত আৰু এটা মোনা এটা ডাঙৰ মোনা এৰি থৈ যায় ৰাস্তাত পেলাই থৈ যায় আৰু সেই তাত আচলতে মোনাটোত আছিলে এই চুৰী বাচন বৰ্তনসমূহ কাঁহৰ কাঁহী কাঁহৰ বাতি বটা এই তামৰ তামৰ কাঁহী এনেধৰণৰ এই বাচন বৰ্তনবিলাক পেলাই থৈ যায় আৰু তাৰপিছত নিশাই আৰক্ষীয়ে এই বাচন বৰ্তনসমূহ আচলতে উদ্ধাৰ কৰি থানাত বৰ্তমান ৰাখি থৈছে আৰু তাৰপিছত যেতিয়া ৰাতিপুৱা আচলতে গম পায় গৰাকীয়ে যে নিহাৰিকাষ্টৰ গৰাকীয়ে তেওঁ হৈছে প্ৰদীপ নামটো আৰু তেওঁ প্ৰদীপ চৌধুৰী আৰু মোৰ কাষত বৰ্তমান আছে প্ৰদীপ চৌধুৰী তেওঁ বৰ্তমান থানালৈ আহিছে আপুনি আচলতে কেনেকৈ খবৰ পালে কি হৈছিলে মোৰ ঘৰৰ মালিকহঁতে বাইদেউ মোক ফোন কৰি ৰাতিপুৱা চাৰে আঠটা বজাত ক'লাক যে প্ৰদীপ তোমাৰ দোকানত দুশ চুৰি হোৱান পাওঁ তুমি কিবা গম পাইছ নাই বোলো বাইদেউ মইতো গম পোৱা নাই বোলে মই ফটকৈ আহি চাই যোৱাচোন আহি যি দেখোঁ তিনিচে জেগাত টিংপাট কাটা আছে তাৰপিছত তালা খোলা নাই তালাও মই খুলি ভিতৰত চাওঁ যে কাঁহৰ বাচন একোৱেই নাই বাকী ষ্টীল চিলভাৰৰ মাল আছে

তেখেত ধৰিব পাৰিম বুলি এটা অনুমান যে আমি কিছু পৰিমানে মাল পাই গেলো তাৰ বাবে তেখেতসকলক তাৰপিছত বিশেষকৈ মোৰ মনত থকা বস্তু আছে বাটি বাটি আৰু বতাহ আৰু এই বানপি মোৰ আছিল ডাঙৰ দুটা তাৰে এটা পালো সেই সেই যিটো মোক সেইটো মোৰ কমপ্লিট মনত আছে আজি বহুত বছৰ আগৰ পৰা আছিলতো বিক্ৰী হোৱা নাই গতিকে বহুত দিন থকা মালটো মনত থাকি যায়তো হয় এয়া মই পুনৰ দেখুৱাইছোঁ এইবিলাক হৈছে চোৰে আধা আধাখিনি বাচন বৰ্তন আচলতে চুৰি কৰি নিবলৈ সক্ষম হৈছে আৰু যিহেতু আৰক্ষী ওলাইছিলেগৈ পেট্ৰলিং থকা অৱস্থাত আৰক্ষীয়ে দেহ তাৰপিছত আৰক্ষীক প্ৰত্যক্ষ কৰাৰ পিছত চোৰে আচলতে পলাই পতং দিয়ে কিন্তু তাৰ মাজতে কিছুসংখ্যক বাচন বৰ্তন এইধৰণে পেলাই পেলাই থৈ যায় যিখিনি বৰ্তমান ইতিমধ্যেই উদ্ধাৰ কৰিছে অনাগত সময়ত আচলতে লক্ষণীয় হ'ব চোৰে বৰ্তমান মই পুনৰ জনাইছোঁ এইখন এখন চাইকেল এই চাইকেলখনো চোৰে ব্যৱহাৰ কৰিছিলে যিখন এৰি থৈ যায় অনাগত সময়ত লক্ষণীয় হ'ব লক্ষণীয় হ'ব যে আৰক্ষীয়ে এই যি চুৰী কাঁহত লিপ্ত হৈছিলে সেই চোৰটো ধৰিবলৈ সক্ষম হ'বনে আৰু যিবিলাক বাচন বৰ্তন বৰ্তমানো উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই সেইবিলাক উদ্ধাৰ কৰিবলৈ সক্ষম হ'বনে নহয় সেয়া কিন্তু লক্ষণীয় হ'ব